হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ টিকটক হেল্প চেনেললৈ। বন্ধুসকল, মই আজি আপোনালোকক ক'ম আপোনালোকে BA TDC থাৰ্ড ছেমিষ্টাৰৰ ৰেজাল্ট কেনেদৰে চাব পাৰে। বন্ধুসকল, যিসকলৰ থাৰ্ড ছেমিষ্টাৰত বেগ আহিছিল তেওঁলোকেও ৰেজাল্ট অলৰেডি দি দিছে, আপোনালোকে সেইটোও চাব পাৰে। বন্ধুসকল, কেনেদৰে চাব মই আজি আপোনালোকক সেইটোৱে দেখুৱাই দিম। বন্ধুসকল, ইয়াৰ আগতে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে যদি মোৰ চেনেলখন এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ইয়াত ক্লিক কৰি ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনখনত ক্লিক কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি আছোঁ, দেখিবলৈ পাইছে মই অলৰেডি ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিছোঁ। আৰু তাৰপিছত ইয়াত আপোনাৰ লিখিব লাগিব www.guwahatiuniversityac.in GAUH। দেখিবলৈ পাইছে ইয়াত গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজাল্ট, ইয়াত মানে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হৈ যাব, আৰু তাৰপিছত প্ৰথম যিটো আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজাল্ট, ইয়াত আপুনি ক্লিক কৰি দিব। আৰু তাৰপিছত লোডিং হৈ এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হৈ যাব। বন্ধুসকল, মই আপোনালোকৰ সুবিধাৰ বাবে ডাইৰেক্টলি ডিছক্ৰিপশ্যনত যিটো পেজৰ লিংক দি দিছোঁ তাত ক্লিক কৰি আপোনালোকে এইখন পেজত ডাইৰেক্টলি আহিব পাৰে। বন্ধুসকল, ইয়াত দেখিবলৈ পাইছে প্ৰথমতে যিটো আছে আপোনাৰ এৰিয়াৰ, থাৰ্ড ছেমিষ্টাৰৰ যিবিলাকৰ এৰিয়াৰ আছিলে, বেগ আছিলে, সেইটো আপোনালোকে ইয়াত ক্লিক কৰি ৰিজাল্ট চাব পাৰে। ইয়াত আপোনাৰ ৰোল কোডটো দিব, তাৰপিছত ইয়াত আপোনাৰ যিটো ৰোল নাম্বাৰ হয় সেইটো দিব। দিয়াৰ পিছত আপুনি ইয়াত চেক ৰিজাল্টত ক্লিক কৰি দিব আৰু আপোনাৰ ৰিজাল্টটো অ'পেন হৈ যাব। আৰু নেক্সটত আছে আপোনাৰ, দেখুৱাই দিওঁ, নেক্সটত হ'ল যিবিলাকৰ মানে কমাৰ্চৰ থাৰ্ড ছেমিষ্টাৰত বেগ আহিছিল এইটো মানে দেখিবলৈ পাইছে। তাৰপিছত যিবিলাকৰ কম ছায়েন্সত বেগ আহিছিল থাৰ্ড ছেমিষ্টাৰৰ, এইটো মানে ক্লিক কৰি আপোনালোকে চাব পাৰে আপোনাৰ ৰেজাল্ট। আৰু তাৰপিছত ইয়াত দেখিবলৈ পাইছে যিবিলাক নতুন থাৰ্ড ছেমিষ্টাৰ পৰীক্ষা দিছিলে তাৰ ৰেজাল্টটো অলৰেডি দি দিছে, ইয়াত ক্লিক কৰিব আপোনালোকে। যদি দেখিবলৈ পাইছে, মই এক্সাম্পল হিচাপে এটা দেখাই আছোঁ, যিকোনো এজনে মই এটা দেখুৱাই দিওঁ। ইয়াত চেণ্টাৰ কোডটো দি দিলোঁ, আৰু তাৰপিছত ইয়াত ৰোল নম্বৰটো দিব, ৰোল নম্বৰ মই দি দিছোঁ। তাৰপিছত জাষ্ট চেক ৰেজাল্ট ইয়াত ক্লিক কৰি দিব আৰু আপোনাৰ সন্মুখতে এনেকুৱা ধৰণৰ ৰেজাল্টটো আহি যাব ধুনীয়াকৈ। বন্ধুসকল, এনেধৰণে আপোনালোকে যিকোনো ৰেজাল্ট আপুনি চাব পাৰে, আৰ্টছ, ছায়েন্স আৰু কমাৰ্চৰ ৰেজাল্ট দেখিবলৈ পাইছে। মই এইটো আৰ্টছৰ দেখুৱালোঁ আপোনালোকক। তাৰপিছত ছেকেণ্ড আছে ইয়াত দেখিবলৈ পাইছে কমাৰ্চ, কমাৰ্চৰ ৰেজাল্ট আপুনি চাব পাৰে। আৰু থাৰ্ড ছেমিষ্টাৰৰ যিবিলাক ছায়েন্সৰ আছে, এই ছায়েন্সৰটো চাব পাৰে। বন্ধুসকল, ছেম প্ৰচেছ, ছায়েন্সতো, আৰ্টছতো আৰু কমাৰ্চতো ছেম প্ৰচেছ এনেকুৱা ধৰণে আহিব। ইয়াত আপোনাৰ ৰোল কোড দিব লাগিব, ইয়াত ৰোল নাম্বাৰটো দিব, তাৰপিছত ইয়াত চেক ৰেজাল্টত ক্লিক কৰি দিলে আপোনাৰ ৰেজাল্টটো লগে লগে আহি যাব। বন্ধুসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগি থাকে আপোনালোকক, তেনেহ'লে নিশ্চয় লাইক কৰিব আৰু কমেণ্ট কৰিব, কমেণ্ট কৰি মোক জনাব আপোনাক কেনেকুৱা লাগিল ভিডিঅ'টো। আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনখনত ক্লিক কৰিবলৈ নাপাহৰিব। থেংক ইউ।